Hello and what's up বন্ধু সকল কি খবৰ তোমালোকৰ আই হোপ সকলো ভালে আছা মোৰ নাম Zuned আৰু তোমালোকে এটা চাই আছা মোৰ চেনেল Axomiya ড্ৰাইভাৰ মই লাষ্ট দুটা ভিডিও দিছিলো তোমালোকে ভিডিওটো যদি চাইছা তেন্তে ভাল কথা আৰু যদি নাই চোৱা মোৰ চেনেলত গৈ ভিডিও কেইটা চাবা তোমালোকৰ হেল্প হ'ব গাড়ী চলাবৰ কাৰণে আজি মই তোমালোকক গিয়াৰৰ বিষয়ে শিকাম অলপ গিয়াৰ কেনেকৈ শিফট কৰিব লাগে গিয়াৰ প্যাটাৰ্নটো কেনেকুৱা হেতু বেসিক ৰুল হয় হেতু তোমালোকে জনাটো বহুত বেছি ইম্পৰ্টেন্ট হয় Friends, তোমালোকে যেতিয়া গাড়ীখন চলাবা তাৰ আগত তোমালোকে গিয়াৰ প্যাটাৰ্নটো চাই লবা লাগিলে এনেকৈ কাগজ এখনত তোমালোকে প্যাটাৰ্নটো বনাই লবা তোমালোকৰ গাড়ীৰ গিয়াৰ যেনেকৈ মোৰ গাড়ীখনত আছে এইটো চাব পাৰা তোমালোকে নিউট্ৰেল এইটো পজিশনত আছে 1 তাৰপিছত 2 তাৰপিছত 3 তাৰপিছত 4 তাৰপিছত 5 তাৰপিছত ৰিভাৰ্স এইটো প্যাটাৰ্নত আছে সো তোমালোকেও এনেকৈ এখন কাগজত নিজৰ গাড়ীৰ গিয়াৰৰ প্যাটাৰ্নটো বনাই লবা তেতিয়া তোমালোকৰ অলপ সুবিধা হ'ব তোমালোকৰ মাইণ্ডত সেট থাকিব কোনটো গিয়াৰ কোনখিনিত আছে স্টাৰ্টিংত এটো অলপ প্ৰবলেম হয় তেতিয়া মানুহে যেতিয়া গাড়ী চলাই থাকে তেতিয়া তলত চাই গিয়াৰটো চেঞ্জ কৰে হেতু বহুত ৰিস্কি হয় তোমালোকৰ এক্সিডেন্ট হোৱাৰ চান্স থাকে সো তোমালোকে এবাৰ গিয়াৰ প্যাটাৰ্নটো এনেকৈ বনাই ললে তোমালোকৰ মাইণ্ডত সেট হৈ যায় কোনটো গিয়াৰ ক'ত থাকে সো মই তোমালোকক এটা দেখাই দিছো গিয়াৰ কেনেকৈ পজিশনখিনি আছে এতিয়া তোমালোকৰ পজিশনটো গিয়াৰটো এনেকৈ চাই লবা প্ৰথমতে নিউট্ৰেল আছে নে নাই দুই সাইডে এনেকৈ লুজ হৈ থাকিব তেতিয়া তোমালোকৰ গিয়াৰটো নিউট্ৰেলত থাকিব মানে এইটো পজিশনত থাকিব তোমালোকৰ এন এই পজিশনটো যেতিয়া আছে তোমালোকৰ গিয়াৰটো তাৰ পিছত তোমালোকে এক নম্বৰ যেতিয়া লগাব হ'ব তেতিয়া তোমালোকে অলপ ইয়াত যেনেকৈ দেখাইছে এতিয়া তোমালোকৰ গিয়াৰটো ইয়াত আছে ইয়াত এই ফলৰ পৰা অলপ লেফট সাইডে মুভ কৰিব লাগিব মুভ কৰি অলপ আগত লৈ যাব লাগিব তেতিয়া তোমালোকৰ এক নম্বৰ গিয়াৰটো লাগিব এছৱা তোমালোকৰ এক নম্বৰ গিয়াৰটো এনেকৈ কৰি অলপ মুভ কৰিলা তাৰপিছত এনেকৈ আগত দি দিলা ৰবা মই ক্লাছটো প্ৰেছ কৰা নাছিল সেইকাৰণে মুভ হোৱা নাই মই ক্লাছটো প্ৰেছ কৰি লৈছোঁ সদায় ক্লাছ প্ৰেছ কৰিহে গিয়াৰটো চেঞ্জ কৰিবা এতিয়া এনেকৈ মুভ কৰি অলপ এনেকৈ আগত দি দিলে তোমালোকৰ এক নম্বৰ গিয়াৰত লাগি গ'ল এতিয়া গিয়াৰটো এক নম্বৰত লাগি আছে এই জেগাটোত গিয়াৰটো আছে তাৰপিছত আকৌ দুই নম্বৰত লৈ যাব হ'লে এইটো একৰ পৰা ডাইৰেক্ট চিধা চিধি দুইত লৈ যাব লাগিব এইটো যেনেকৈ একত আছে এইফালে চিধা চিধি দুইত এনেকৈ লৈ যাবা এতিয়া দুই নম্বৰত আছে তোমালোকৰ এইটো পজিশনত গিয়াৰটো আছে তেতিয়া তোমালোকে অলপ আগত লৈ গৈ ৰাইট সাইডে এনেকৈ মুভ কৰি অলপ আকৌ চিধা চিধি লৈ গ'লে 3 নম্বৰ গিয়াৰত লাগিব গিয়াৰটো যেনেকৈ ইয়াৰ পৰা এইটোৰ পৰা এইটো এনেকৈ লৈ গ'লা এইটো ইয়াত নাথাকে পটককৈ ইয়াত আহিয়ে যায় নিউট্ৰেলত এইটো এনেকৈ কৰি কেনে এনেকৈ লৈ গ'লে এইটো নিউট্ৰেলত লগে লগে আহি যায় তোমালোকে এইটো এনেকৈ লৈ গ'লা তাৰপৰা এনেকৈ নিউট্ৰেলত নিজে আহি যাব তাৰপৰা এনেকৈ আগত দি দিলে হৈ গ'ল এইটো 3 নম্বৰ গিয়াৰ তাৰপৰা 4 নম্বৰ গিয়াৰটো বহুত সহজ হয় 4 নম্বৰ গিয়াৰটো নিউট্ৰেলত আনিলা নিউট্ৰেলৰ পৰা ডাইৰেক্ট 4 নম্বৰ গিয়াৰ তেনেকৈ লগাই দিব পাৰা বেক কৰি দিলে হৈ গ'ল তাৰপিছত 5 নম্বৰ গিয়াৰটো এনেকৈ কৰি নিউট্ৰেলত আহি গ'ল নিউট্ৰেলৰ পৰা আকৌ ৰাইট সাইডে লৈ যায় অলপ আগত ঠেলি দিলে হৈ গ'ল 5 নম্বৰ গিয়াৰটো লাগি যাব এনেকৈ তাৰপিছত ৰিভাৰ্স গিয়াৰটো সেম যেনেকৈ 2 নম্বৰ গিয়াৰ আছিলে এইটো ৰাইট সাইডে ৰিভাৰ্স গিয়াৰটো এনেকৈ অলপ এইফালে লৈ কেনে ৰিভাৰ্স গিয়াৰটো অলপ টান হৈ লগাবলৈ পটককৈ নালাগে এইটো হয় ৰিভাৰ্স গিয়াৰ সো তোমালোকে ঘৰত প্ৰেক্টিছ কৰি ল'বা এক নম্বৰ এনেকৈ ক্লাছটো প্ৰেছ কৰি বন্ধ গাড়ীতে তোমালোকে প্ৰেক্টিছ কৰি ল'বা 1 তাৰপিছত 2 তাৰপিছত মাজত আনি 3 তাৰপিছত 4 তাৰপিছত আকৌ মাজত আনি এনেকৈ 5 তাৰপিছত ৰিভাৰ্সটো লাহে ধীৰে মনত কৰিলেও হ'ব প্ৰথমতে 5টা গিয়াৰ মনত কৰি ল'বা আৰু একদম বেছিকত তোমালোকৰ 3টা গিয়াৰলৈকে চলাব লাগিব 3টা গিয়াৰে ফাৰ্ষ্ট মনত থবা 1 2 3 এনেকৈ আৰু 3 পৰা ডাইৰেক্ট 1ত আহিবলৈ নাহে গিয়াৰ সেইটো মনত ৰাখিবা যে 3 পৰা 1ত লৈ যাব পাৰিবা গিয়াৰ বা 5ৰ পৰা 1ত লৈ যাব পাৰিবা গিয়াৰ ডাইৰেক্ট 5 নম্বৰ এনেকৈ গিয়াৰ লাগি আছে তোমালোকে ডাইৰেক্ট এনেকৈ ইয়াত আনি কেনে ডাইৰেক্ট 1 নম্বৰ গিয়াৰটো লৈ যাব পাৰিবা তোমালোকৰ গাড়ীৰ স্পীডটো কিমান আছে সেইটো চাই মেলি নেক্সট ভিডিঅ'ত মই তোমালোকক লেফট সাইড জাজমেণ্টটো শিকাম লেফট সাইডৰ জাজমেণ্টটো ষ্টাৰ্টিঙত বহুত বেছি প্ৰবলেম হয় মোৰো হৈছিলে সকলোৰে হয় এইটো তোমালোকক মই জাজমেণ্টটো শিকাম কেনেকৈ কৰিব লাগে জাজমেণ্টটো লেফট সাইডৰ ৰাইট সাইডৰ তোমালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিবা মোৰ ভিডিঅ'টো আহিলে তোমালোকে চাবা আৰু লাইক কৰিবা শ্বেয়াৰ কৰিবা কমেণ্ট কৰিবা আৰু তোমালোকে যদি মোৰ চেনেলত আজি নতুনকৈ আহিছা তেন্তে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিবা আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে মই নতুন ভিডিঅ' দিলে তোমালোকৰ ওচৰত নটিফিকেশ্যনটো যায় আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ আকৌ লগ পাম নতুন এটা ভিডিঅ' লৈ টিল দেন signing off